কাইলৈ দেশজুৰি উদযাপন কৰা হ'ব 78 সংখ্যক স্বাধীনতা দিবস। ইতিমধ্যে পেৰেড গ্ৰাউণ্ড সমূহত অনুশীলনত ব্যস্ত আৰক্ষী নিৰাপত্তা ৰক্ষীসকল। সমগ্ৰ দেশৰ লগতে অসমতো আয়োজন কৰা হৈছে স্বাধীনতা দিবসৰ। ৰাজ্যৰ ঠায়ে ঠায়ে স্বাধীনতা দিবসৰ বাবে ব্যাপক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু এই মুহূৰ্তত আমি যোগীখোপাৰ কিছু পৰিৱেশ আপোনালোকক দেখুৱাব বিচাৰিছো আমাৰ সাংবাদিক খাদিমুল হুছেইনৰ জৰিয়তে। হয়, নিশ্চিতভাৱে আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে 78 সংখ্যক স্বাধীনতা দিৱসৰ বাবে মাজত কেইটামান ঘণ্টা, তাৰপিছতে দেশবাসীয়ে উদযাপন কৰিব স্বাধীনতা দিৱস। আৰু স্বাধীনতা দিৱসৰ প্ৰাকখনত দেখিবলৈ পোৱা গৈছে যে অসম আৰক্ষীৰ বঙাইগাঁও জিলা আৰু যোগীঘোপা আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। আৰু 17 নং ৰাষ্ট্ৰীয় ঘাইপথত এই মুহূৰ্তত উপস্থিত আছো যে 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰে চলাচল কৰা প্ৰতিখন যান বাহন এইদৰে তন্ন তন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে। চাৰিচকীয়া বাহনৰ পৰা বাছ, যিবোৰ ইয়াৰ দূৰৱৰ্তী যিবোৰ বাছ আছে, প্ৰতিখন বাছ তন্ন তন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু চুবুৰীয়া ৰাজ্য মেঘালয় কাষতে, যাৰ কাৰণে কোনো ধৰণৰ যেন দুষ্কৃতিকাৰীয়ে যেন কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত কৰিব নোৱাৰে, তাৰ কাৰণে কিন্তু প্ৰতিখন বাহন এইদৰে তন্ন তন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ ক'ব লাগিব বাহনৰ যিবোৰ ভিতৰৰ অংশ আছে, ভিতৰৰ অংশৰ পৰা যিবোৰ বেগ আছে, বেগবোৰকো কিন্তু প্ৰতিখন বেগে তন্ন তন্নকৈ পৰীক্ষা কৰি নিৰীক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু মোৰ সতীৰ্থ সহযোগে এই মুহূৰ্তত এই দৃশ্যাংশ দেখুৱাই আছে যে এই মুহূৰ্তত 17 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যিবোৰ বাহন চলাচল কৰিছে, বিশেষকৈ বঙাইগাঁৱৰ পৰা গুৱাহাটী অভিমুখে যিবোৰ বাছ গাড়ীৰ পৰা সৰু চাৰিচকীয়া বাহন আছে, তাৰ সমান্তৰালভাৱে গোৱালপাৰাৰ পৰা বা গুৱাহাটীৰ পৰা যিবোৰ পশ্চিমবংগলৈ যোৱা যিবোৰ বাহন আছে, প্ৰতিখন বাহনে এইদৰে তন্ন তন্নকৈ পৰীক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু মোৰ সতীৰ্থ সহযোগে এই মুহূৰ্তত এই দৃশ্যাংশ দেখুৱাই আছে। আৰু এই মুহূৰ্তত ক'ব লাগিব এজন আৰক্ষীৰ উপ পৰিদৰ্শকে এইদৰে নিৰীক্ষণ কৰি থকা দেখিবলৈ পোৱা গৈছে যে 24 ঘণ্টা এইধৰণে প্ৰতিখন বাহনে তন্ন তন্নকৈ পৰীক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে। এগৰাকী সহকাৰী পৰিদৰ্শক মোৰ সৈতে আছে আৰু মই পৰিদৰ্শকগৰাকীৰ পৰা জানিব আপোনালোকে 24 ঘণ্টা ইয়াত তালাচী চলাই থকা দেখিবলৈ পাইছোঁ, কি ক'ব আপুনি? হয়, আমাৰ 15 আগষ্ট নিচেই ওচৰত, সেইকাৰণে আমি দিনে ৰাতি এনেদৰে নিজৰ কৰ্তব্য পালন কৰি আছো আৰু গাড়ীসমূহ চেকিং কৰি আছো যাতে আমাৰ জনসাধাৰণখিনি ভালদৰে 15 আগষ্টত উদযাপন কৰিব পাৰে। বিশেষকৈ এটা কথা ক'ব যে দুষ্কৃতিকাৰীয়ে কিন্তু ইতিমধ্যে বিভিন্ন কিহত সতৰ্কতা অৱলম্বন কৰিছে, অসম আৰক্ষীয়ে তাতকৈ কিন্তু যথেষ্ট কঠোৰতা অৱলম্বন কৰিছে, কি ক'ব আপুনি? হয়, আমাৰ এইদৰে 24 ঘণ্টা নাকা চেকিং কৰা হৈছে আৰু আমাৰ বৰ্ডাৰ এলেকাসমূহতো এনেকৈ গাড়ীসমূহ চেক কৰা হৈছে আৰু বিভিন্ন নাকা বহুৱা হৈছে যাতে আমাৰ 15 আগষ্টটো ভালদৰে পালন কৰিব পাৰে। ধন্যবাদ জনাইছোঁ খাদিমুল হুছেইন। যোগীখোপাৰ এয়া হৈছে পৰিৱেশ আৰু 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে এফালে যদি অনুশীলনত ব্যস্ত হৈ আছে আৰক্ষী নিৰাপত্তাৰক্ষী, আনফালেদি জনতাৰ নিৰাপত্তাৰ বাবে ৰাজপথত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে, বিভিন্ন বাহনসমূহ তালাচী চলোৱা হৈছে ৰাজপথত।